তেখেত বিজেপি নেতা, নাম দুলালুদ্দিন। শাসক দলৰ ক্ষমতা তেওঁৰ হাতত, ক্ষমতা দেখুৱাই কৰিলে ধৰ্ষণ। স্বামী ঘৰত নথকাৰ সুযোগত বলপূৰ্বক ধৰ্ষণ 50 বছৰীয়া মহিলা। এতিয়া পলাতক ধৰ্ষণকাৰী এই বিজেপি নেতা দুলালুদ্দিন। আমি রাত রাত বাইরে গেছি পেশাব করার লেগে, পরে পেশাব করে গরু আইসি আয়া হের দরজা লক করে লাশ সাজি মায়া ফুটপাল লইছি। এই সময় এই দুলাল আয়া শহীদ ফালঙ্গের তলে বই রয়েছে, পরে বারইছে, বারই আমার থাপ মেরে মুহ দৌড় আছে শিকার দিবার লইছি, শিকার দিস না জানে মাইরে লবান কইছে, পরে জোরে শিকার দিছি, মানুষ তো যায় বাড়িছে, বাড়ি আয়াত পরে তারে দৌড়ছে। বিয়াকান্ত করেছে ভুক্তভোগী মহিলাগৰাকীৰ মুখেৰেই শুনিলে সেই বিজেপি নেতা দুলালুদ্দিনৰ দুষ্কাৰ্যৰ কথা। নগাঁও জিলাৰ ঠিঙৰ ৰজাবাৰীত এইদৰে স্বামী নথকাৰ সুযোগ গ্ৰহণ কৰি নিশা ঘৰত সোমাই বলপূৰ্বকভাৱে ধৰ্ষণ কৰিলে এইগৰাকী মহিলাক। এইজনেই ধৰ্ষণত অভিযুক্ত দুলালুদ্দিন। ঘটনা সংঘটিত হোৱাৰ কিছু সময়ৰ পাছত মহিলাগৰাকীয়ে চিঞৰ বাখৰ কৰাত ওচৰ চুবুৰীয়া আহি উপস্থিত হয় যদিও পলাই সাৰিবলৈ সক্ষম হয় অভিযুক্ত দুলালুদ্দিন। ইতিমধ্যে ঘটনা সন্দৰ্ভত ভুক্তভোগী পৰিয়ালে আৰক্ষীৰ ওচৰত এজাহাৰ দাখিল কৰিছে যদিও বৰ্তমানলৈকে পলাতক হৈ থকা দুলালুদ্দিনক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই। নাই নাই শুনি পাইছি বিজেপি দলৰ কিবা লিডাৰ হয় মানে দলাল, দলাল মানে মানুহৰ পৰা পইচা লয় ঘৰৰ কাৰণে, এনে কাৰোবাক ঘৰ দিব বা হেৰি চাউলৰ ৰেচন কাৰ্ড বনাই দিব, এনেকৈ 200-300 টকাকৈ এনেকৈ লয় শুনা পাইছোঁ। আৰু শুনা পাইছোঁ আগতে তেওঁৰ মাৰ্ডাৰ কেছ এটা আছে, অলৰেডি কেছটো চলিও আছে তাৰ ওপৰত। যোৱা নিশা তাৰপিছত মইতো তাৰ পৰা গুচি আহিলোঁ, অহাৰ পিছত ঘৰত আহি পেলাই সোধপোছ কৰিলোঁ। সোধপোছ কৰোঁতে মানে ঘৈণীয়েকো কৈছে যে এনেকুৱা এনেকুৱা সোমাইছে ৰাতি প্ৰায় নটামান বজাত সোমাই পেলাই ফাৰ্ষ্ট টাইম মই বাহিৰত গৈছোঁ, ওলাই বাহিৰত গৈ প্ৰস্ৰাৱ কৰি পেলাই দৰ্জাখন লক কৰিছোঁ, কৰি পেলাই লাইটটো অফ কৰিছোঁ, লাইট অফ কৰি বিচনাত শুবলৈ ধৰিছোঁ। তেতিয়া গোপা মাৰি মোক মুখতে উৎসুকে ধৰি ল'লে। মই বোলো কোন কোন বোলোতে কৈছে, এতিয়া তই মাত দিবি, এতিয়া পেটত ছুৰী সোমাই দিম, জেগাতে মাৰি পেলাম, একদম চুপচাপ থাক, মনে মনে থাক। ইটো চিনিয়ে পালে, মাততে চিনি পালে দুলাল বুলি। তেতিয়া মানে ভয়তে নামতাকে আছে, প্ৰায় আধা ঘণ্টাৰ নিচিনা তাই কৈছে মোক, যিটো সঁচা কথা কৈছে। আধা ঘণ্টাৰ ভিতৰত হুলস্থুল হৈছে, হোৱাৰ পিছত যেতিয়া লাষ্টত তাই সুযোগ পাই পেলাই চিঞৰ মাৰিছে, চিঞৰ মাৰাৰ সময়তে মানে দুলাল পলাবলৈ আহি পেলাই দৰজাখন নতুন আহিছে ঘৰত, পটককৈ খুলিব নোৱাৰে, খুলিবলৈ ইটো ঘৰৰ পৰা সিটো ঘৰৰ পৰা মাইকী মানুহ ওলাই গ'ল, ওলাই গৈ আৰু সি দৰজা খোলা আৰু মাইকী মানুহ খোপা মাৰি ধৰি ল'লে। ধৰ্ষণকাৰীক শীঘ্ৰে কৰায়ত্ব কৰিবলৈ স্থানীয় ৰাইজে দাবী জনাইছে ডুমডুমীয়া আৰক্ষীক। আনহাতে বিজেপি নেতা দুলালুদ্দিন বিভিন্ন দুর্নীতির লগতে হত্যার গোচরতো অভিযুক্ত বুলি জানিব পৰা গৈছে স্থানীয় লোকসকলৰ পৰা। এতিয়া আৰক্ষীয়ে তদন্ত কৰি অভিযোগৰ সত্যতা প্ৰমাণ কৰাৰ অন্তত দোষীয়ে উচিত শাস্তি লাভ কৰিবনে, শাসকীয় ক্ষমতা প্ৰয়োগ কৰি দোষমুক্ত হ'ব, সেয়া লক্ষণীয়। ঠিঙৰ পৰা সাইদুল ইসলাম, খাটাং খবৰ।